নমস্কাৰ আপুনি যদি এজন চাকৰিয়াল মানুহ হয় বা ফুল টাইম কিবা ব্যৱসায় কৰে আৰু ষ্টক মাৰ্কেটৰ পৰা আপুনি এক্সট্ৰা ইনকাম কৰিব বিচাৰে কিন্তু আপুনি ভালদৰে ষ্টক মাৰ্কেটৰ বিষয়ে নাজানে তেতিয়া হলে এইটো আপোনাৰ কাৰণে একদম পাৰফেক্ট ভিডিও মই ইয়াতে কম আপুনি কেনেকৈ পাৰ্ট টাইম ট্ৰেড কৰি পেলাই ষ্টক মাৰ্কেটৰ পৰা এক্সট্ৰা ইনকাম কৰিব পাৰিব ইয়াতে মই ষ্টক এটা বাছি উলিওৱাৰ পৰা আৰম্ভ কৰি প্ৰফিট কেনেকৈ বুক কৰিব লাগিব গুটেইখিনি কথা ডিটেইলছত আলোচনা কৰিম স্টেপ বাই স্টেপ প্ৰসেস যাম সো ভিডিওটো শেষলৈকে চাব ভিডিওটো বহুতখিনি ইনফৰমেটিভ হ'ব তো বন্ধুসকল মোৰ নাম ৰাজীৱ ৰয় মই এজন শেয়াৰ মাৰ্কেট কোচ হয় অথৰ আৰু ইউটিউবাৰ হয় যদি আপুনি প্ৰথমবাৰৰ পৰা আমাৰ চেনেলটো চাই আছে আপটেক্স এছামিজ প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিওবিলাক আপলোড কৰো তাৰ নোটিফিকেশন আপনি সবতছে আগে পাই যায় সো বলক তেতিয়া হলে আমি স্ট্র্যাটেজিটো কি হেতু জানি লও সো স্ট্র্যাটেজিটো কোৱাৰ আগতে মই আপোনাক দেখাম ষ্টক এটা কেনেকৈ বাছি উলিয়াব হেতু এটা সবতছে ডাঙৰ কাম কিন্তু দে তাৰ পিছত কিনা বেচাটো বহুত ইজি আপনি খালি এটা সিম্পল বাই বাটন ক্লিক কৰিবলৈ হয়নে নাই কিন্তু ষ্টক বাছি উলিয়াটো এটা ডাঙৰ কাম সো ষ্টক কেনেকৈ বাছি উলিয়াব ষ্টক বাছি উলিয়াবলৈ আপনি একো কৰিব নালাগে সিম্পলি এনএসই ওয়েবসাইটত আহিব নেশনাল ষ্টক এক্সচেঞ্জ অফ ইন্ডিয়া ইয়াতে আহি পেলাই এইটো চাওক মাৰ্কেট ডেটাত আহি মাৰ্কেট স্ন্যাপশ্বটত ক্লিক কৰি দিও ইয়াতে চাওক দুটা ট্যাব আছে ক্যাপিটাল মাৰ্কেট আৰু ডেৰিভেটিভ মাৰ্কেট আপনি ডেৰিভেটিভ মাৰ্কেটত ক্লিক কৰি দিব কিন্তু আপনি ট্ৰেড ক্যাশ মাৰ্কেটতে কৰিব দে ডেৰিভেটিভ মাৰ্কেটত মই ট্ৰেড কৰিবলৈ কেতিয়াও সাজেষ্ট নকৰো নতুন ট্ৰেডাৰক আপনি ক্যাশ মাৰ্কেটতে ট্ৰেড কৰিব কিন্তু যোনবিলাক ষ্টকত আমি ট্ৰেড কৰিম হেবিলাক ডেৰিভেটিভ ষ্টক আৰু ডেৰিভেটিভ ষ্টকত ট্ৰেড কৰা সবতছে ডাঙৰ এডভান্টেজ কি লিকুইডিটি মানে কি আপনি অতি সহজে তাত বাই আৰু সেল কৰিব পাৰিব বেসিক্যালি কি হয় যোনবিলাক নতুন ট্ৰেডাৰ বিগিনাৰ ট্ৰেডাৰ ইহঁতে আহি পেলাই জিটি ষ্টক বাই কৰিব তাৰ পিছত ফসি যায় মানে কি যেতিয়া সেল কৰিব বিচাৰে তেতিয়া ইহঁতে বায়াৰ বিচাৰি নাপায় বা কেতিয়াবা এনেকুৱা হয় সার্কিট লাগি যায় কেতিয়াবা আপাৰ সার্কিট লাগে কেতিয়াবা লোৱাৰ সার্কিটো লাগে গতিকে আপনি সদায় লিকুইড ষ্টক চাব যোনবিলাকত আপনি অতি সহজে বাই আৰু সেল কৰিব পাৰে আৰু ডেৰিভেটিভ ষ্টক বিলাক হেবিলাক বহুত লিকুইড হয় বাই ডিফল্ট হেবিলাক লিকুইড হয় কাৰণ ডেৰিভেটিভ ষ্টকৰ হেতু এটা প্ৰাইম ক্ৰাইটেৰিয়া হয় ডেৰিভেটিভত লিষ্ট হ'বলৈ হলে ষ্টক এটা বহুত লিকুইড হ'বই লাগিব ঠিক আছে সেইকাৰণে মই সাজেষ্ট কৰিম আপনি যদি বিগিনাৰ হয় তেতিয়া হলে প্ৰিফাৰ কৰিব ডেৰিভেটিভ ষ্টকতহে ট্ৰেড কৰা ডেৰিভেটিভ মাৰ্কেটত নহয় দে যোনবিলাক ষ্টকত আপনি ট্ৰেড কৰিব হেবিলাক যাতে ডেৰিভেটিভত ট্ৰেড হয় ঠিক আছে কিন্তু ডেৰিভেটিভ মাৰ্কেটত বহুত ষ্টক আছে আপনি সব ষ্টকটো কিনিব নোৱাৰে আপনি কেইটামান পাৰ্টিকুলাৰ ষ্টকতে ট্ৰেড কৰিব হয়নে নাই সেই কাৰণে আপনি এটা স্ক্ৰিনাৰ ব্যৱহাৰ কৰিব লাগিব আৰু স্ক্ৰিনাৰটো কি ইয়াতে চাওক দেখিছেনে স্পাৰ্টছ ইন ওপেন ইন্টাৰেষ্ট ইয়াতে আহিব স্পাৰ্টছ মানে যোনবিলাক ষ্টকৰ ওপেন ইন্টাৰেষ্ট হঠাতে বাঢ়ি গৈছে ওপেন ইন্টাৰেষ্ট কি মই ইয়াৰ বিষয়ে নকওঁ ডেৰিভেটিভ টাৰ্ম হয় আপনি এইবিলাক একো চাব নালাগে আপনি খালি ষ্টক কেটা চাব ইয়াতে চাওক কি ষ্টক আহিছে MGL আছে ফিন নিফটি এটো এটা ইনডেক্স হয় ইয়াতো আপনি ট্ৰেড নকৰে OFSS হেতুত কৰিব পাৰে এইবিলাক সব ষ্টক হয় IGL হয় ব্যাংক নিফটিও এটা ইনডেক্স হয় ইয়াত কৰিব নোৱাৰে ক্যান ব্যাংক UPL RT ইন্ডাষ্ট্ৰিজ এলকেম SRF এইবিলাক ষ্টকত আপনি বাই সেল কৰিব পাৰে ইয়াতে চাওক কিমান ধুনিয়া ওপেন ইন্টাৰেষ্টৰ ইনক্ৰিমেন্ট হৈছে তাৰমানে ইনক্ৰিমেন্ট হোৱা মানে কি ইয়াতে নতুন ট্ৰেডাৰ্ছৰ ইন্টাৰেষ্ট আহি গৈছে ঠিক আছে কিন্তু মই এইটোও নকওঁ যে ওপেন ইন্টাৰেষ্ট বাঢ়ি গৈছে বুলি আপনি লগালগ কিনিব লাগিব হেতু কেতিয়াও কৰিব নালাগে কেনেকৈ কিনিব লাগিব হেতু মই কৈ আছো আপনি এটা ইন্ডিকেটৰ ইউজ কৰিব লাগিব কি ইন্ডিকেটৰ একদম সিম্পল ইন্ডিকেটৰ মই আগে কৈ দিও ইন্ডিকেটৰটো কি মই ইয়াতে এটা লাইন আকিছো দেখিছেনে এই ব্লু কালাৰ লাইনটো এইটো মুভিং এভাৰেজ লাইন ঠিক আছে মুভিং এভাৰেজৰ সদায় পিৰিয়ডটো চাব লাগে ইয়াতে চাওক 20 বুলি আছে মানে 20 দিনৰ এইটো মুভিং এভাৰেজ সো আপনি মুভিং এভাৰেজ ডাল ইয়াতে লগাই লব মুভিং এভাৰেজৰ বিষয়ে যদি নাজানে মই আই বাটনত ইয়াৰ এটা ভিডিও দি দিম সো হেতু ভিডিও চাব আগে তাৰ পিছত আপনি এই ভিডিওটো চাব
সো মুভিং এভারেজ ডাল আপনি আঁকি দিব এটো 20 পিরিয়ড মুভিং এভারেজ তার পিছত আপনি স্টক কিটা চাও স্টক কি আছে এমজিএল আছে ওএফএসএস আইজিএল মই এটা এটাকে দেখাই আছো প্ৰথমতে এমজিএল টো চাও কোনটো স্টকত আপনি বাই কৰিব হেতু বহুত নেসেসারি তাত আমাৰ স্ক্ৰিনত আহিছে বুলিয়ে যে আমি বাই কৰিম হেতু কেতিয়াও কৰিব নালাগে ইয়াতে চাও এমজিএল ধুনিয়া ভলিউমত ওপেন ইন্টারেস্ট তো বাহিছে আজি ইয়াতে ভলিউম চাও এইডাল বাৰ দেখিছে যে এটো ভলিউম ইন্ডিকেট কৰিছে সো যদি এনেকা ভলিউম আহিছে আৰু প্রাইস টু মানে যোনটো কারেন্ট মার্কেট প্রাইস হেতু 20 পিরিয়ড মুভিং এভারেজৰ ওপৰত আছে তেতিয়া হলে আপনি ইয়াত বাই কৰিব পাৰে ঠিক আছে চাওক ক্রাইটেরিয়া একদম মিলি গৈছে আজি ওপেন ইন্টারেস্ট তো ধুনিয়া বাহিছে আৰু মুভিং এভারেজৰ ওপৰত আছে এতিয়া কোনটো লেভেলত বাই কৰিব হেতু এটা ডাঙৰ কথা ঠিক আছে সো লেভেলত বাই কৰিবলৈ হলে আপনি 15 মিনিটৰ চাৰ্টটো খুলি লব 15 মিনিটৰ চাৰ্টটো খুলি পেলাই চাব মুভিং এভারেজটো কিন্তু হেতু 20 পিরিয়ড মুভিং এভারেজে থাকিব আপনি মুভিং এভারেজৰ লেভেলটো চাও মুভিং এভারেজ এতিয়া কোড আছে 1033 ওচৰত আছে আৰু এতিয়া কারেন্ট মার্কেট প্রাইস কিমান হৈ আছে 1083 মানে 50 টকা মান ওপৰত আছে মুভিং এভারেজৰ ওপৰত ঠিক আছে যেহেতু বহুত ওপৰত আছে 50 টকা সো 1000 টকীয়া স্টক এটা 50 টকা মানে 5% সো 5% ওপৰত আছে গতিকে ইমান ওপৰত থাকিলে আপনি এতিয়া বাই কৰিব নালাগে আপনি অলপমান ওয়েট কৰিব যেতিয়া ই অলপ তললে আহিব ইমান তললে আহিব বুলি ডাউটফুল ইমান তললে নাহিব সাগে আজিৰ ভিতৰত বা কাইলেও নাহিব পাৰে গতিকে আপনি কি কৰিব যদি অলপ তললে আহে আপনি 2% মান ওপৰত থাকিলে বাই কৰিব পাৰে কিন্তু ইয়াতকে ওপৰত বাই কিতেও কৰিব নালাগে 2% মানে কি মুভিং এভারেজ যত থাকিব 30 মানত আছে মই রাউন্ড ফিগার কৰি দিছো 1030 আছে তো 2% ইয়াৰে 2% কিমান হ'ব 1050 সো 1050 ওচৰে পাজৰে আহিলে আপনি বাই কৰিব পাৰে ঠিক আছে সো যেতিয়া এইখিনি লেভেলত আহিব তেতিয়া আপনি বাই কৰিব আজি যদি নাহে আপনি এই স্টকটো আপোনাৰ ওয়াচ লিষ্টত থৈ দিব ইয়াতে থৈ দিব কাইলে বা পৰখিলে যেতিয়া আহিব এইটো লেভেলত আপনি বাই কৰি দিব ঠিক আছে সো এইটো এটা স্টক গল আৰু আমি চাও কি স্টক আছে ওএফএস আছে আইজিএল আছে আমি আগে ডেইলি চার্টটো চাম ওএফএসএস টু চাই লও আগে অৰাকল ফাইনেন্স ওএফএসএস অৰাকল ফাইনান্সিয়াল সার্ভিসেস সো ওকে এইটো স্টকত আমি তো বাই কৰিব নোৱাৰো কাৰণ ই বহুত তললে নামিছে আমি সুইং ট্রেড কৰিম মানে যোনবিলাক স্টক ওপৰলে যাব সেইবিলাক স্টকতে বাই কৰিব লাগিব এইটো স্টকত তো আমি কেতিয়াও বাই কৰিব নোৱাৰো কাৰণ আজি চাওক বহুত গ্যাপ ডাউন ওপেন হৈছে আৰু তলতে ট্রেড কৰি আছে সো এইটো সিম্পলি আপনি ডিসকার্ড কৰি দিব তাৰ পিছত কি আছে আইজিএল আছে আইজিএলৰ স্টকটো এবাৰ চাও খুলি চাৰ্টটো আইজিএল চাৰ্টটো একে ধুনিয়া এমজিএলৰ নিচিনা আৰু এইটো চাওক ব্ৰেকআউট দিছে এইটো এটা ৰেজিস্ট্যান্স আছিল ৰেজিস্ট্যান্সৰ ওপৰত আজি সাস্টেইন হৈ আছে সো এইটো স্টকত বাই কৰিব পৰা যায় সো আপনি 15 মিনিটৰ চাৰ্ট এবাৰ খুলি চাব চাওক আমাৰ মুভিং এভারেজৰ লেভেল কোড প্ৰায় 500 মান ঠিক আছে আৰু এতিয়া ট্রেড কোড কৰি আছে 510 ওকে এতিয়া পার্সেন্টেজ হিসাবে চাওক আমি ম্যাক্সিমাম 2% ওপৰত হলে লব পাৰো সো 500 ৰ ওচৰত আছে আৰু এতিয়া হৈ আছে 510 মান সো এইটো লেভেলত কিন্তু বাই কৰিব পৰা যায় কাৰণ 2% ৰ হে ৰিস্ক হয় নে নাই মানে এইটো তো সাপোর্ট হয় ইয়াৰ তলত আহিলে আমি এক্সিট কৰি দিম সো এইখিনি রিস্ক আমি লব পাৰো 2% ঠিক আছে আৰু তললে আহিব পাৰে কিন্তু বেছি তললে আহা চান্সটো কম আছে কাৰণ ধুনিয়া মোমেন্টামত আছে ভলিউমটো বিৰাট ধুনিয়া গতিকে আমি এইটো স্টকত কারেন্ট লেভেলতে বাই কৰিব পাৰো সো ইয়াতে আমি বাই কৰি দিম আৰু এইটো স্টকত আজি মই ইন্টাৰডে কল দিছো দে আমাৰ যোনটো টেলিগ্ৰাম চেনেল আছে টেলিগ্ৰাম চেনেলত মই ইয়াত ইন্টাৰডে কল দিছো বাই আইজিএল এভো 506 ইয়াৰ টার্গেট দিছিলো সেকেন্ড টার্গেট যোনটো আছিল 15 মানে 2% ৰ টার্গেট আছিল হেতু এচিভ হৈ গৈছে ঠিক আছে সো এইটো এটা ধুনিয়া কল আছিল আজিৰ কাৰণে সো জিয়ে নহক এইটো স্টকত আপনি সুইং ট্রেডও কৰিব পাৰে আৰু কারেন্ট লেভেলত বাই কৰিব পাৰে সো যদি কারেন্ট লেভেলত বাই কৰে তেতিয়ালে স্টপ লস কোড লগাব সো ধৰিললো আপনি 510 ত বাই কৰিলে স্টপ লস টো একদম স্ট্রিক ৰাখিব
মুভিং এভাৰেজটো এটা সাপোৰ্টৰ কাম কৰে সো ইয়াৰ তলত যদি আহে তেতিয়া হলে আমি এক্সিট কৰিম কিন্তু একদম এইখিনি লেভেলত আপুনি স্টপ লস লগাই নথব যেতিয়া তেতিয়া ট্ৰিগাৰ হ'ব পাৰে সো আপনি স্টপ লস লগালে আজি যোনটো লো আজি লো কোড এইখিনি মানত প্ৰায় 495 মানত সো এইখিনি জায়গাত আপনি এটা স্টপ লস লগাই দিব ঠিক আছে সো ইয়াতে যদি বাই কৰে আপনি 495ত টার্গেট সেট কৰিব সো রিস্ক কিমান হ'ব মই আপোনাক দেখাই আছো ক্যালকুলেট কৰি পেলাই ইয়াৰ পৰা ইয়ালৈকে প্ৰায় 3% ৰিস্ক 3% বহুত ধুনিয়া ৰিস্ক সো মানে ধুনিয়া ইন দা সেন্স মানে ৰিস্কটো ইমান ডাঙৰ নহয় সুইং ট্ৰেডিংত আপনি 5% লৈকে ৰিস্ক লব পাৰে সো 3% ৰিস্ক আমি ধুনিয়াকে লব পাৰো সো 510ত যদি বাই কৰে 495 মানত আপনি স্টপ লস লগাই দিব আৰু টার্গেটটো কোড সেট কৰিব ইনিশিয়াল যোনটো টার্গেট হ'ব হেতু 1:1 মানে আপনি 3% ৰে টার্গেট সেট কৰিব লাগিব মানে 15 টকা 14.9 মই ৰাউন্ড ফিগাৰ কৰি দিছো 15 টকা তাৰনে 510 ৰ পৰা আৰম্ভ কৰি 15 rupees মানে কিমান হ'ব প্ৰায় 525 প্ৰায় মানে কি 525 এ হ'ব সো এইখিনিত আপনি প্ৰথম টার্গেট সেট কৰি দিব 525 যেতিয়া আহিব তেতিয়া ইয়াতে আপনি পার্শিয়াল প্রফিট বুক কৰিব পার্শিয়াল প্রফিট মানে যদি 100টা স্টক কিনিছে ইয়াত 50টা বিক্রি কৰি দিব আৰু বাকি 50টাৰ কাৰণে স্টপ লস টু ইনিশিয়ালি জিমানত বাই কৰিছে মানে 510 ইয়াতে লগাই দিব আৰু তাৰ পিছত 2 নম্বৰ টার্গেট আপনি সেট কৰিব পাৰে 2 নম্বৰ টার্গেট কোড সেট কৰিব প্ৰথম টার্গেটত আমি কিমান টকাৰ টার্গেট এক্সপেক্ট কৰিছো 15 টকা দ্বিতীয় টার্গেট যোনটো হ'ব হেতু আমি ইয়াৰ দুগুণ মানে 30 টকা টার্গেট সেট কৰিম মানে যেতিয়া বাইং প্ৰাইজৰ পৰা 510 ৰ পৰা 540 লৈকে আহিব 510 প্লাস 30 মানে 540 সো 540 যেতিয়া আহিব তাল আমি ফুল প্রফিট বুক কৰি দিম ঠিক আছে এইটো এটা পদ্ধতি হয় সো যদি নতুন ট্ৰেডাৰ হয় আপনি এনেকে প্রফিট বুক কৰিব এটা প্ৰথম টার্গেট ৰাখিব 1:1 রিস্ক রিওয়ার্ড হিসাবে মানে যিমান টকা রিস্ক লৈছে হিমান টকাৰ আপনি টার্গেট সেট কৰিলে আৰু দ্বিতীয় টার্গেটটো তাৰ দুগুণ সো এনেকে আপনি বিগিনার ট্রেডার হিসাবে স্টক মার্কেটত সুইং ট্রেড কৰিব পাৰিব ঠিক আছে লাগিছে না অলপ ইজি সো এনেকা ধৰণৰ কিছুমান স্ট্র্যাটেজি থকা মই এটা কোর্সে ডিজাইন কৰিছো যদি আপনি ফুল টাইম কিবা জব কৰে বা ব্যৱসায় কৰে তেতিয়ালে আপোনালোকৰ কাৰণে মই এটা কোর্স ডিজাইন কৰিছো যাৰ জৰিয়তে আপনি স্টক মার্কেটত পার্ট টাইম ট্রেড কৰিব পাৰিব সুইং ট্রেডিংৰ জৰিয়তে পার্ট টাইম ট্রেডিং ইয়াতে পুরা স্টেপ বাই স্টেপ প্ৰসেস আছে ইয়াতে মই আজি যেনেকে এটা স্ট্র্যাটেজি আলোচনা কৰিলো তাত বহুত ধৰণৰ স্ট্র্যাটেজি আছে আৰু ৰিস্ক ম্যানেজমেন্টৰ কথা কোৱা আছে স্টক কেনেকে বাছি উলিয়াব লাগে আৰু লিস্ট কেনেকে বনাব লাগে পুরা ডিটেইলস আছে ইয়াত আপনি যদি ইন্টারেস্টেড হয় এই কোর্সটো লব পাৰে এটো এটা সেলফ বেসড কোর্স হয় আৰু আপনি মোবাইলৰ জৰিয়তে যেতিয়া তেতিয়া মোৰ এপটো ডাউনলোড কৰি পেলাই এই কোর্সটো এটেন্ড কৰিব পাৰিব সো এপটোৰ নাম হল ৰাজীৱ এলবি সো প্লে ষ্টৰত গৈ পেলাই ৰাজীৱ এলবি বুলি সার্চ কৰিব মোৰ এপটো আহি যাব আৰু এপটো আহাৰ পিছত আপনি এই কোর্সটো এনৰোল কৰিব লাগিব এনৰোল কৰিবলৈ ফিজটো ইয়াত দিয়া আছে এতিয়া ডিসকাউন্ট চলি আছে সো আপনি 1499 ত এই কোর্সটো লব পাৰিব আৰু যেতিয়া তেতিয়া এটেন্ড কৰিব পাৰিব ঠিক আছে সো এনেকে আপনি বেলেগ স্টক বিলাকো চাব পাৰে যেনেকে আজি কেন বেংক আহিছে ইউপিএল আহিছে এইবিলাকো আপনি এটা এটাকে খুলি চাব আপনি সদায় কেদিনৰ প্ৰ্যাকটিস কৰক প্ৰ্যাকটিস কৰি অলপ অলপ পইচা লগাব গুটেখিনি পইচা লগাব নালাগে আপনি এদিনতে ধনী হ'ব নালাগে কেতিয়াও আপনি লাহে লাহে ধনী হওক প্ৰথমতে শিকি লওক তাৰ পিছত ধনী হ'ব সো আজি যোনটো মই স্ট্র্যাটেজি কলো হেতু আপনি কেনেকুৱা পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব ভাল পালে ভাল বুলি জনাব বেয়া পালে বেয়া বুলি জনাব কিন্তু কিবা এটা ৰেসপন্স দিব আপোনাৰ ৰেসপন্স পালে মই বিৰাট ভাল পাম সো যিয়ে নহওক আজিলে ইমানে